खुनार खबर लबले आहि पलुआ निले प्राक्तन छात्रिक एके बयसर बाबुलाल सारर विरुद्धे गोचर तरीसे भुक्तभोगीर पितृये तीनी सन्तानर पितृ बाबुलाल सारर प्रेम प्रेमत परि 54 बछरिया बाबुलाल सारे पलुआ निले एकालर छात्रिक निजर बयसर बाबुलाल कुर्मीये कन्याक पलुआ निया कांडत क्षोभित पितृ राजाम बोली छोवाली तो बजार गईसे आढ़ाईटा लगे तक बजार आसे गम पाल तार पद मैं इतने छाली मैं एक गम गति पा ना गाँव मानव क्या मते इतना मानने इतना शहीद कमला मेरी हाईस्कुल प्रधान शिक्षक बाबूलाल कुर्मी मानने पलाय लैसे ने किडनेपिंग कर लैसे लैसे गम पा गई इतना छाली स्कूल पढ़ा स्कूल पढ़ा है पढ़ा शिक्षा गुरु है विश्वनाथ जिलार मिसामारीत संघटित यह निर्लज्ज घटना बिकमर छात्रीगढ़ पढ़ा शुनार खबर लबल प्राय घर आहिसिल बाबुलाल कुर्मी किंतु खबर लार चलेरे साह तामुलर जुति बाबुलाले खोट मारिले पितृर ब्रह्म तालुत मोर बयस मैं मोर समनिया बयस मैं तो मोर घर अह जा मैं एक भाव भाव भबा ना डांगर लरा एम ए बिकम पढ़ी आसे छी एबार मेट्रिक दी बजार जोर नोहवा हवा कन्या विचार आरक्षर का चपि से दुर्भगिया पितृ इतिम्य हेलेन थाना पितृये दाखिल करजहार जिको प्रकार सन्तानर पितृ बाबुलालक करायत्त कर कन्या मुकलाय अनार आर्जी दुर्भगिया पितृ सम्पर्क तो आम घर सम्पर्क हिसाब से बहुत बस आम मिसामार 54 बसिया बाबुलाल सारर कांड लज्जित समग्र शिक्षक समाजक गहपुर पलाश फुकन रिपोर्ट न्यूज 18 नर्थ इस्ट अपराध नाम आम खबर धारा अब्याहत राखीम किन्तु तार पूर्वे लैसी वाणिज्यिक विरति रुबुल बरुआर नाम लय आबिदुर रहमाने सर्वनाश करिले महिलार बियार पाछते पत्नीक हत्यार भाबुकी दि पलाल बन विषया आबिदुर आरक्षीर सहारी नापाय भुक्तभोगीये एतिया काक चापिछे आदालतर पांच बछर लिव टुगेदर तीन माह पूर्वे आदालतत बिया तार पाछते पलातक दरा केवल इमानेई नहय दरार विरुद्धे उठिसे आन बहु भयंकर अभियोग दरार नाम आबिदुर रहमान पेशात बन विषया सोनारी विधानसभा समष्टिर बिमलापुरत पितत कर्मरत आबिदुर रहमाने निजके रुबुल बरुआ बुली परिचयरे प्रेमर सम्पर्क गढ़ि तोलार अभियोग पत्नीर मोर हजबेंडे आज पाँच बस आगते लिविंग रिलेशन आसे लिविंग रिलेशन थी मिली इतना प्राय तीन माह हो गए आम कोर्टर एग्रीमेंट कपि कर एग्रीमेंट कपि कर पीछते इन दिन भले आसो कि प्रथम प्रथम अवस्था हिंदू पर ला मोबा पाती से नाम कैसे रुबुल बरुआ कि बर्तमान नाम से आबिदुर रहमान रुबुल बरुआ उर्फे आबिदुरर सहित पांच बसरे लिव टुगेदार पाशत तीन माह पूर्वे महिलागे विचते बलपूर्वक उका दलिल पत्नीर सही लय पलाल आबिदुर रहमान आनकि पलुवार पूर्वे आबिदुरे प्राणे मरारो भाबुकी दिले पत्नीक কিন্তু ঘরে যাওয়ার আগত আমাক দাবি ধমকি দিয়ে এখন উকা দলিল দলিল এখন সহি করে নিছে তেও দুই তারিখের রাতেপুর আমাক প্রেসার দিয়েছিলে যে এখন দলিল এখন এখন কাগজত সহি করে দিব লাগে তারপরে মই বলো কি কি সহি করব লাগে তেও পিছত রাতেপুর আমাক ঘর আমাক প্রাণে মরা ভাবুকি দি আর সহি করবলে হলে এখন উকা দলিল এনেকে পঠালিকে সহি তো করে নিছে केवल आबिदुरे नहय आबिदुरर परियाल लोकेउ प्राणे मरार भाबुकी दियार अभियोग पत्नीर एतार पिछत आन्तु एने भाबुकीर पाछत पत्निये दाखिल करिले एजाहार किन्तु महिलाय नापाले आरक्षीर सहाय अगत्या आदालतर काख चापिबले बाध्य हल भुक्तभोगी पत्नी भाइके कैसे जे
তো তাই খেদি দে এনেকে বলি কইছে আমার বয় বস্তু হেতি আমাক জলাই দিবলৈ আহে বলে থানা তাজাহার দিছিল নেকি দিছিল তেওঁলোকে এজাহার হিচাপে আমি দিলো তেওঁলোকে মিসিং রিপোর্ট লিখিলে কো উপায় নাপায় আমি পিছত মোৰ যোনটো এগ্রিমেন্ট কপি আছিল হেতু কপি লৈ মই আদালতত থিয় দিলো আদালতত থিয় দিয়াৰ পিছত তেওঁলোকে এটা এটা কেস ৰুজু কৰিছে এতিয়া বিমলাপুৰত বিতৰ বন বিষয়া আবিদুৰে বদলিৰ চেষ্টা চলাইছে কাজিৰঙালৈ এই ক্ষণত প্রশ্ন হয় ভুক্তভোগী পত্নীয়ে পাবনে ন্যায় রুবুল বরুয়ার পরিচয় দি পাঁচ বছরে লিভ টুগেদার করা আবিদুরে পাবনে শাস্তি সোনালীর পৰা হানসিং কোঁৱৰৰ রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট নতুন করোনার আতঙ্কয় সমগ্র বিশ্ব গ্রাস করার সময়তে এটি বিশেষ খবর অক্সফোর্ডের এস্ট্রাজেনেকা করোনা ভ্যাকসিনক অনুমোদন ব্রিটিশ সরকারের এশ নিযুত প্রতিষেধকৰ অৰ্ডাৰ ব্ৰিটেইন চৰকাৰৰ ভাৰতৰ অগ্ৰাধিকাৰ তালিকাত আছে এষ্ট্ৰাজেনেকা ভেকচিন ব্ৰিটেইনৰ স্বাস্থ্যমন্ত্ৰীয়ে টুইটযোগে সদৰি কৰিলে এই কথা এই ৰিপৰ্ট আগবঢ়াই বাতৰি পৰা বিদায় লৈছো নমস্কাৰ নৱবৰ্ষৰ প্ৰাক্ষণত বিশ্ববাসীৰ বাবে সুখবৰ এষ্ট্ৰাজেনেকা ভেকচিনক ব্ৰিটেইন চৰকাৰৰ অনুমোদন শীঘ্ৰে ভাৰতে অনুমোদন জনোৱাৰ সম্ভাৱনা কোভিশ্বিল্ড ভেকচিনক এষ্ট্ৰাজেনেকা ভেকচিনক অনুমোদন জনাই ব্ৰিটিছ স্বাস্থ্যমন্ত্ৰীৰ ঘোষণা কৰোনা 2.0 প্ৰতিৰোধতো সক্ষম অক্সফৰ্ডৰ এই ভেকচিন অনুমোদন জনোৱাৰ দিনাই এখন নিযুত ভেকচিনৰ অৰ্ডাৰেৰে চমক সৃষ্টি কৰিলে ব্ৰিটেইন চৰকাৰে বিশ্বৰ দ্বিতীয় সৰ্বাধিক জনবহুল দেশ ভাৰতৰ তালিকাত আছে অক্সফৰ্ডৰ এষ্ট্ৰাজেনেকা ভেকচিন এষ্ট্ৰাজেনেকাৰ সহযোগত ছেৰাম ইনষ্টিটিউট অফ ইণ্ডিয়াই প্ৰস্তুত কৰিছে কোভিশ্বিল্ড ভেকচিন ব্ৰিটিছ চৰকাৰৰ তৎপৰতাৰ পাছতে কোভিশ্বিল্ডক অনুমোদন জনাবলৈ সাজু হৈছে ভাৰত চৰকাৰ আনফালে ভাৰত বায়'টেকে প্ৰস্তুত কৰা কোভেক্সিনক অনুমোদন দিবলৈ প্ৰয়োজন কিছু সময়ৰ কাৰণ এতিয়াও সম্পূৰ্ণ হোৱা নাই তৃতীয় পৰ্যায়ৰ ট্ৰায়েল চলি থকাৰ মাজতে ছেৰাম ইনষ্টিটিউটে সাজু কৰিছে 55 নিযুত কোভিশ্বিল্ড ভেকচিন সুকলমে ট্ৰায়েল সম্পন্ন হোৱাৰ পাছত চৰকাৰৰ অনুমোদন পালেই ভাৰতত প্ৰস্তুত হোৱা প্ৰথম ভেকচিন হ'ব কোভিশ্বিল্ড ভেকচিনৰ খবৰৰ মাজতে বিশ্ববাসীক আতংকিত কৰিছে ব্ৰিটেইনত উদ্ভৱ হৈ বিশ্বজুৰি বিয়পি পৰা কৰোনা 2.0 ভাইৰাছে ইতিমধ্যে কোভিড 19ৰ উৎপৰিৱৰ্তন ঘটি উদ্ভৱ হোৱা এই ভাইৰাছৰ কবলত পৰিছে হাজাৰ হাজাৰ মানুহ ব্ৰিটেইনৰ পৰা উভতি অহা ভাৰতৰ 20 গৰাকী লোকৰ দেহত ইতিমধ্যে ধৰা পৰিছে কৰোনা 2.0ৰ অৱস্থিতি ইয়াৰ পৰিপ্ৰেক্ষিততে 7 জানুৱাৰীলৈকে লণ্ডনৰ পৰা অহা সকলো বিমান বাতিল কৰিছে কেন্দ্ৰীয় চৰকাৰে কৰোনা 2.0ৰ লগতে দেশত কোভিড 19েও অব্যাহত ৰাখিছে সংহাৰ বিগত 24 ঘণ্টাত ভাৰতত 20,550 জনৰ শৰীৰত ধৰা পৰিছে কোভিড 19ৰ অৱস্থিতি মৃত্যু হৈছে 286 জনৰ ভাৰতত ইতিমধ্যে কৰোনাৰ গ্ৰাসত পৰিছে 1,02,44,853 জন লোকে এই ভয়ংকৰ পৰিস্থিতিত দেশবাসীয়ে অপেক্ষা কৰিছে এষ্ট্ৰাজেনেকা আৰু কোভিশ্বিল্ডৰ লগতে প্ৰস্তুতিৰ পৰ্যায়ত থকা আন ভেকচিনৰ অনুমোদনলৈ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট